ব্লাজমন আহিলো আমি অলপ কইবলে ব্লাজমন আহিলো দুনিয়া কে এ ফুল গস মানুহনে ফুল গস আমি প্রথম আহিছিল যে দিদি কি আছে কি লিখা দেখো লিখা আছে বাগানে বাগান ধুনিয়াকে কাছ ওলাইছে কাছ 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 ভৰি আছে কাছ কি মাছ কোন কোটা কাছ জুলি আছে ধুনিয়াকে এখন আমি ইয়াত উঠিম এতিয়া ধুনিয়াকে নারিকল গছ টিকি গছ ফুল ধুনিয়াকে লাগি আছে মানুহে মানুহ সব ফালে মানুহ কি মানুহে মানুহ পুরা মানুহ সব ফালে বনাই মানুহ চা অলপ পিঠাই ভালকে ফটো তুলি যাওঁ পইচা দিছো ধুনীয়াকে আশী চল্লিশ চল্লিশ আশী টকা দিছো দুজনক ধুনীয়াকে ফটো তুলি যাওঁ হয় নাই কওক এইফালে ধুনীয়াকে জ্বলি আছে মানুহ এজনীয়ে মানুহ চা রাস্তা ব্লকত ইমান মানুহ আজি দেওবাৰ যে দেওবাৰ কাৰণে মানুহ এখন এক বছৰ হৈ গ'ল এক ডেৰ বছৰ ওচৰ ওচৰ হৈছে মোটামুটি ভাল কমাই গ'ল এক্সটেণ্ডো কৰিলে মানুহ এখন উঠি মজা হয় ভৰি মৰা এখন পানী হ'বৰ কাৰণে এইখিনি বন্ধ কৰিছে বৈ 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 পাক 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 চাবি দেই লাহে লাহে এই ফুলখিনি মজা লাগে ইয়াত লোহাৰ দলং দি দিছে এইখিনি বাঁহ ভাইটি লাহে লাহে ভাইটি লাহে লাহে আমি একদম শেষত আহিলোঁ ন আজি দেওবাৰটো ব্লাজুমত মানুহে মানুহ বাপেকে পুৰা মানুহ কোনখন এই নিদি ৰদটো দিছে আমি আহিছো ৰদটো ধুনীয়াকে মানুহ চব অলপ খালী হৈছে নে ভিৰ হৈছে এইয়া ওপৰত উঠি আছে জুম কৰি দিওঁ ন আমি এতিয়া ওপৰত আছো ব্লাজুমৰ একদম টপ ফ্লৰ ন এই তলত মানুহ ঘূৰি আছে ঘূৰি আছে নামি যাব লাগিব এতিয়া ব্লাজু নিশা আছে এবাৰ জুম কৰি দিছো এইয়া জুম কৰি দিছো মানুহবোৰ ওপৰৰ পৰা ইফালৰ পৰা ইফালে ইফালৰ পৰা ইফালে গৈ আছে ধুনীয়াকে
হ্যাঁ এইখিনি চাপ।